হাঁহৰ মাংসৰ লগত কোমোৰা সকলোৱে বনাই খাইছে আজি ছাগলী মাংসৰ লগত বনাওঁ আহক এইকেইদিন ইমান বৰষুণ দিছে একেৰাহে বাহিৰলৈ আহিছিলোঁৱেই ফুলপাহ চাবলৈ বৰষুণৰ টোপালপোৰে সৈতে ইমান ধুনীয়া লাগিছে ফুলপাহ চাই আৰু তিনিমাহ হ'ল জানেনে ফুলপাহ জামৰি যোৱাই নাই আৰু ফুল চাই থাকিলে জানো হ'ব এতিয়া ভিতৰলৈ যাওঁ ব'লক আৰু ইমান চৰ্দি লাগিছে মানুহজনক ক'লোঁ বোলো মাংস অকণমান আনক বৰষুণৰ বতৰ আজি মাংসই খাওঁ এইফালে ছাগলী মাংস আনি দিলে আৰু বস্তুবিলাক মই যোগাৰ কৰি লৈছোঁ পিঁয়াজ মই ডাঙৰ ডাঙৰ চাই চাৰি পাঁচটামান লৈছোঁ এতিয়া পিঁয়াজখিনি কাটি লওঁ প্ৰথমে আৰু আদা নহৰুখিনি মই আজি খুন্দুনাটোত খুন্দিম মিক্সিত পিছাতকৈ খুন্দুনাত খুন্দি ল'লে মানে সোৱাদটো কিবা অলপ বেলেগ যেন লাগে আৰু এয়া খুন্দুনাত এতিয়া সোমোৱাই ল'লোঁ তাতে মই নিমখ অকণমান দি দিছোঁ নিমখ দি খুন্দুনাত পিচিলে মানে মিক্সিত পিছাৰ দৰেই মানে পেষ্ট বনি যায় একেবাৰে আৰু আজি মই ছাগলী মাংসখিনি এই ডাঙৰ কাষ্ট আইৰণৰ পদটোত বনাম এইটোত বনালে মানে অলপ সোনকালে হৈ যায় আৰু এবাৰ গৰম হোৱা পিছত এইটোত বনাই যে ইমান ভাল লাগে হাঁহৰ মাংস হওক ছাগলী মাংস হওক খুব সোনকালেই হৈ যায় বনাই আৰু এতিয়া মিঠাতেলত মই এয়া তেজপাত দিলোঁ এয়া ডালচিনি এক চামুচ জিৰা আৰু এয়া ৰঙা জলকীয়া দি দিছোঁ মই তিনি চাৰিটামান এয়া হৈছে ইলাইচি আৰু লং আৰু এতিয়া এইখিনি পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি মই অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম প্ৰথমে আৰু ইয়াতে আদা নহৰুখিনিও দি দিলোঁ এইখিনিও অকণমান ভাজি হোৱাত আৰু কেঁচা জলকীয়া দেখিছে কিমানখিনি দিছোঁ একেবাৰে জ্বলা কৰি বনাম এতিয়া হালধি দিলোঁ আৰু এতিয়া মাংসখিনি ইয়াতে দি দিছোঁ আৰু মই অকণমান জিৰা গুড়া আৰু ধনিয়া গুড়াও দিছিলোঁ দেই আৰু ইয়াত নিমখ দি এতিয়া মাংসখিনি মই বিছ মিনিটমান সময়ৰ কাৰণে ভালকৈ ভাজি লৈ এতিয়া আলুখিনি দিলোঁ আৰু ইয়াতে এটা গোটা নহৰু দি দিছোঁ সোৱাদটো বৰ ভাল ভাল হয় দি চাবচোন এনেকৈ আৰু বিলাহী দি এতিয়া ঢাকি দিছোঁ আৰু এইডোখৰ হৈছে জহা কোমোৰা দেই জহা কোমোৰা সোৱাদটো বহুত ভাল লাগে আজি দি বনাই খাই চাওঁচোন এইফালে জহা কোমোৰা কেইডোখৰ দি অলপমান ভাজি লৈ এতিয়া মই গৰম পানী দি দিছোঁ ইয়াতে আৰু এতিয়া ঢাকি থৈ দিম ধুনীয়াকৈ গেছটো অকণমান কম কৰি দি লাহে লাহে সিজিবলৈ দিম আৰু গৰম গৰম জহা চাউলৰ ভাত আৰু জহা কোমোৰা দিয়া এয়া ছাগলী মাংসহেঁতেন ৰেডি কৰি দিলোঁ থালিখন আৰু এইফালে নেমু এক পিছো দি দিছোঁ সজাই এওঁলোকে খাবলৈ আৰম্ভ কৰিলেই আৰু এফালে খাই খুব ভাল লাগিছে বুলি দেখাইছে দেই আৰু ময়ো বহিলোঁ এইফালে খাবলৈ মই হ'লে এইবিলাক বাতিত সজাই মেলি লোৱা নাই আৰু এনেকৈ যি বনাওঁ তাকে চব কাঁহীতে ভাতৰ লগতে লৈ লওঁ আৰু বাচন বেছিকৈ ওলালে নিজৰহে কষ্ট হ'ব সেইকাৰণে এনেকৈ খাই লৈছোঁ আৰু ইমান সোৱাদ লাগিছে আপোনালোকে এনেকৈ কোমোৰা দি খাই চাবচোন দেই তাতে জহা কোমোৰাৰ গোন্ধটো বহুতেই বেছি ভাল লাগিছে আৰু এক পিছ নেমু লৈছিলোঁ গৰম হওক ঠাণ্ডা হওক নেমু পিছ মোৰ ভাতৰ কাঁহী হাঁহ লাগে আৰু বাকলিয়েহে চোবাই খাই নেমু ইমান ভাল পাওঁ আৰু আজি দুপৰীয়া ভাতসাঁজ ইমান তৃপ্তিৰে খাইছোঁ ইমান ভাল লাগিছে আকৌ লগ পাম নেক্সট এটা ব্লগৰ সৈতে আজিলৈ বাই